না আমি সকলো পক্ষকে আহ্বান জানাইছোঁ শান্তি আলোচনালৈ আৰু আমি অসমত আমাৰ দৃঢ় বিশ্বাস আজি যেনেধৰণে NDFB চাৰিটা গোটে শান্তিৰ চুক্তিত স্বাক্ষৰ কৰি এই কথা প্ৰমাণ কৰিলে তেখেতসকলে ত্যাগ কৰি শান্তিৰ পথত তেখেতসকলে আগুৱাই নিলে গতিকে তেনেধৰণে এটা মহৎ উদ্দেশ্যৰে মই ভাবোঁ যে আগন্তুক দিনত অন্যান্য সকলেও আগবাঢ়ি অহা উচিত আমি আলফা স্বাধীনকো পৰেশ বৰুৱা ডাঙৰীয়াকো আহ্বান জনাইছোঁ কাৰণ আমি সকলোৱে মিলি অসমখন ভাৰতবৰ্ষৰ বুকুত শ্ৰেষ্ঠ ৰাজ্য হিচাপে আমি প্ৰতিষ্ঠা কৰিব লাগিব আৰু অসমৰ প্ৰাকৃতিক সম্পদ সম্ভাৱনা শক্তি সকলো মজুত আছে ইয়াত বাৰেৰখনীয়া কৃষ্টি সংস্কৃতি হাৰুৱা পথাৰ আছে আৰু উন্নত মানৱ সম্পদ আছে কেৱল আমি মিলাপ্ৰীতিৰে বৰাক ব্ৰহ্মপুত্ৰ পাহাৰ ভৈয়ামৰ বৃহত্তৰ অসমীয়া সমাজখনে যদি একেলগে কঠোৰ পৰিশ্ৰম কৰোঁ আমি নিশ্চিতভাৱে বিশ্বশ্ৰেষ্ঠ সমাজ হিচাপে নিজক প্ৰতিষ্ঠা কৰিব পাৰিম গতিকে সেইবাবে মই সকলো পক্ষকে আন্তৰিকতাৰে আহ্বান জনাইছোঁ আজি ইয়াত 18তম বড়োলেণ্ড দিৱস গতিকে ইয়াত সকলো শ্ৰেণী কেৱল বড়ো জনগোষ্ঠী নহয় অন্যান্য সকলো শ্ৰেণী ৰাইজ ইয়াত উপস্থিত থাকি এই কথা তেখেতসকলে দৃঢ়তাৰে ঘোষণা কৰিছে যে তেখেতসকলে শান্তি বিচাৰে সমন্বয় বিচাৰে ভাতৃত্ববোধ বিচাৰে আৰু প্ৰগতি বিচাৰে।